অবস্থার গৃহবন্দী অবস্থাত রচনা করা মই মোৰ এটি স্বৰচিত কবিতা এবাৰ আপোনালোকলৈ আগবঢ়াবলৈ খুজিছোঁ। কবিতাৰ শিৰোনাম গৃহবন্দীময়। গৃহবন্দীময় আজিকালি সময় অসময়ে কিয় জানো মোৰ ইমান ভয়। পূজা কৰি নিশাবোৰত আমনি কৰা ভাৱবোৰ লিখি নথ জানো চাকচা হয় মনত পৰিছে সঘনাই। এইবেলি মই তোৰ কাষলৈ আকৌ জামাই মোক কম বুলি সাঁচি ৰখা বুকুৰ অভিযোগবোৰ উদঙাই দিবি মন শুনি মই মোৰ ক'বলৈ থাকি বহু কথা লাজতে নাপাওঁ সুবিধাও নাপাওঁ আকৌ লোৱা হৃদয়ৰ কি যে বিড়ম্বনা তোৰ বুকুত মোক গুজাৰ হেঁপাহ আৰু মা মা গোন্ধোৱা গোন্ধটোৱে আজিও দেখোন খেদি পৰে মোক নিজৰ ঘৰখন ভুলো দুদিনৰ আলহী হৈহে যাওঁ কথা ক'লেই লাগে লঠা এই কথা ভাবিহে জুখি মাখি কথা কওঁ গৃহবন্দী মই দেউতা কুশলে আছোঁ তই আইৰ তেজত চেতসাৰ বেছি ঔষধ পাতিবোৰ নিয়ম মতে খাবি বৰকৈ চিন্তা নকৰিবি বিধিৰ বিধান খণ্ডাওতা নাই বাই ভনী ইষ্ট কুটুম সহোদৰ ভাই মনত পৰিছে ঘনাই ঈশ্বৰে কুশলে ৰাখক কিবা এটা অমংগল হ'লেও কোনেও কাকো চাওঁতা নাই যাওঁ বুলিলেও আগৰ দৰে যাব নোৱাৰা হ'লো ঢপলিয়াই ৰুদ্ধ দুৱাৰৰ দৰে হৃদয়খন কিহতে নথম জপায় নিজেই নিজৰ যতন ৰবিও মহামাৰীয়ে সংহাৰ ৰূপ কৰিছে ধাৰণ সুস্থ হৈ উভতি আহিব নোৱাৰোঁ যদি এয়াই হ'ব যে মোৰ সেই বিদায় আৰু এটা কথা কওঁ শুন কেতিয়াবা তই যে অভিমানতে কৈছিলি মই মৰিলে মুখ নাচাবি নকৰিবি মুখাগ্নি নাপাতিবি সকাম এইবোৰ কথা আৰু ভুলও তো নকবি ঈশ্বৰে নকৰক যদি সঁচা হয় জীয়াই থাকিলেও মৰি মৰি অভিশপ্ত হৈ পৰিম গৃহবন্দী মই তহঁতলৈ মনত পৰিছে ঘনাই ধন্যবাদ। সুগন্ধি পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্যদেৱৰ জন্মদিৱসত মই তেখেতলৈ সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ। মই তেখেতৰ এটি কালজয়ী কবিতা মোৰ দেশ আপোনালোকৰ আগত আবৃত্তি কৰিবলৈ ওলাইছোঁ আৰু এই কবিতাৰে মই তেখেতলৈ পুনৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। কবিতাৰ শিৰোনাম মোৰ দেশ। কবি হীৰেণ ভট্টাচাৰ্য। মোৰ প্ৰাণৰ প্ৰাণৰ মোৰ গানৰ গানৰ মোৰ দেশ মোৰ প্ৰতিটো কামে
মোৰ প্ৰতিটো চিন্তাই এই দেহৰ বুকুত ৰচে। হয় সোণোৱালী ভৱিষ্যতৰ সপোন, মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কুঁহে কুঁহে সেই সপোনৰ কললৈ। দেশে দেশে দেশ আছে, এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ। বহু বন্ধুৰ সৈতে হাতে হাতে হাত ধৰি ফুৰিছোঁ। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তলিত ক্ষন্তেক জিৰাইছোঁ। বন্ধুৰ সৈতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ। তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। এনে বহুত যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰ ৰুমে মোক দিছে ভালপোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অৰ্থ। এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ, প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ শোভা, প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। এই দেশৰ বাবে মই জীয়াই আছো, এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণপণ কৰিছোঁ। ৰণুৱা বনুৱা হালোৱা এই সকলোৰে মাজত মই আছোঁ মোৰ দেশৰ বাবে। অনৈক্যৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ। জীৱনে মৰণে, শয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ। শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ, সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ। শান্তিৰ চৰাইজুৰিক আজৰি ভৰাই মই দিছোঁ ভঁৰালৰ এমুঠি ধান, পৰাণৰ একোটি গান, আৰুতো মোৰ একো নাই। মোৰ দেহ মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতলৈ, আদৰ্শৰ কঠিন পৰ্বতমূললৈ। ধন্যবাদ।